কাইলৈ সন্ধিয়া 6 বজাৰ পৰা অসমত লকডাউন ঘোষণা কৰা হৈছে। এতিয়া এইখিনিতে প্ৰশ্ন হৈছে, লকডাউন মানে কি? আমি সকলোৱে শুনি আছোঁ, নিউজতো দি আছে হিমন্ত বিশ্ব ডক্টৰ যি স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তেওঁ যথেষ্টখিনি বুজাই দিছে আমাক যে লকডাউন আচলতে কি, এই সময়খিনিত আমি কি কৰিব লাগিব। তথাপিতো আমাৰ সৰ্বসাধাৰণ ৰাইজ কিছুমান এনেকুৱা আছে যিসকলে বুজিকে পোৱা নাই। মই ইয়াতে সৰল ভাষাতে আপোনালোকক বুজাবলৈ যত্ন কৰিম যে আচলতে লকডাউন মানে কি। কাইলৈৰ পৰা যি 6 বজাৰ পিছৰ পৰা, সন্ধিয়া 6 বজাৰ পিছৰ পৰা 31 মাৰ্চ পৰ্যন্ত যি লকডাউনৰ ঘোষণা কৰা হৈছে, এই সময়ছোৱাত আমি কি কৰিব লাগিব, কি কৰিব নালাগিব, এই সকলোখিনি মই আজি এই ভিডিঅ'টিত জনাম আপোনালোকক। ভিডিঅ'টি সম্পূৰ্ণকৈ চাওক, মনোযোগেৰে চাওক। লকডাউন মানে আমাৰ বহুতে ভয় খায়, যেন ক'লৈকো ওলাব নোৱাৰিম বা কিবা ওলাব নোৱাৰাটো এইটোতো হয়েই, ওলাবতো নোৱাৰোঁ, আমি ঘৰৰ পৰা ওলাব নালাগে, আমি ঘৰৰ ভিতৰতে থাকিব লাগিব, কিন্তু খোৱা বোৱা বস্তুৰ নাটনি হ'ব, নেপাম বা সেইখিনি ক'ত পাম, তেনেকুৱা নিচিনা কিছুমান হাহাকাৰ কৰে আমাৰ সৰ্বসাধাৰণ ৰাইজে, যিহেতু বেলেগৰ পৰা শুনি আছে, নিউজ চাই আছে, বেলেগ দেশত যি হৈ আছে তেনেকুৱা যেন আমাৰ অসমত হ'ব তেনেকুৱাভাৱে। আচলতে বৰ্তমান 31 মাৰ্চলৈকে বিশেষকৈ 7 দিন যি লকডাউন ঘোষণা কৰিছে, এইকেইদিনত খোৱা বোৱা অৰ্থাৎ গেলামালৰ দোকান, যেনে ধৰক দৰৱৰ দোকান, চিকিৎসালয়, এনেকুৱা কিছুমান জৰুৰীকালীন যিখিনি বস্তু আমাৰ দৈনন্দিন প্ৰয়োজন সেইখিনি খোলা থাকিব। বিশেষকৈ পাচলি বজাৰ বা তেনেকুৱা কিছুমান সেইখিনি নাথাকে, কিন্তু খোৱা বস্তুৰ নাটনি নহয়। যিখিনি বস্তু বিচাৰি আমি হয়তো কাইলৈ দিনটোত এনেকুৱা কিছুমান কৰিব আমাৰ মানুহে, কাইলৈ দিনটোত আপুনি দোকানত যেন ভিৰ এনেকুৱা হ'ব, বস্তু যেন নেপাবই, আচলতে তেনেকুৱা ভিৰ কৰাৰ কোনো প্ৰয়োজন নাই। যেতিয়া আপোনাৰ প্ৰয়োজন হয় তেতিয়াই আপোনালোকে গেলামালৰ দোকানৰ পৰা বস্তু আনিব পাৰিব। লকডাউনৰ অৰ্থ এইটো নহয় যে বস্তু কিনিবলৈ যাব নোৱাৰি, কিন্তু লকডাউন বুলি ক'লে আমি বহুতে ভয় খাওঁ। আৰু এইখিনিতে কথা হৈছে লকডাউন কিয় কৰিবলগীয়া হৈছে। অসমত যিহেতু কৰোণা ভাইৰাছ অহা নাই বা হোৱা নাই, এতিয়ালৈকে পজিটিভ কেছ পোৱা নাই, তাৰ ভিতৰতো আমাৰ ইয়াতে লকডাউন কিয় কৰিছে, এইটো হৈছে সচেতন কৰিবলৈ, ৰাইজক সজাগ কৰিবলৈ, আৰু যাতে আমাৰ অসমত নহওক, কেতিয়াও নহওক, যেনেকৈ এতিয়া হোৱা নাই ভৱিষ্যতেও নহওক, তাৰে কামনা কৰি, যিহেতু এইটো মানুহৰ সংস্পৰ্শৰ পৰা বেছিকৈ এই ৰোগটো বিয়পে। এগৰাকী চিকিৎসকে প্ৰকাশ কৰিছে যে কৰোণা ভাইৰাছটো খুব অভিমানী, মানে তেওঁ যদিও ধেমালি সুৰত কথাটো কৈছে কিন্তু কথাটো গুৰুত্ব সহকাৰে ল'বলগীয়া কথা। অৰ্থাৎ কৰোণা ভাইৰাছটো এনেকুৱা এটা বস্তু আপোনাৰ ঘৰলৈ নিজে নিজে নাহে যদিহে আমি তাক লৈ নাহোঁ। আমি কেনেকৈ লৈ আহোঁ? আমি যদি ওলাই যাওঁ, কৰোণা ভাইৰাছ হোৱা মানুহ এজনক চুওঁ, আৰু এটা কথা আমি বিশেষ গুৰুত্ব দিবলৈ, ভয় খুৱাবলগীয়া কথাও নহয় বা আপোনালোকক ভয় খুৱাবলৈ এই কথাষাৰ কৈছোঁ সেইটোও নহয় যে এই কথাষাৰ মই অপপ্ৰচাৰ কৰিছোঁ, সেইটোও নহয়। আচলতে এইটো জানিবলগীয়া কথা, ভয় খুৱাবলৈ বুলি নহয়, আমি ভয় খাব লাগে। বিশেষকৈ যদি কৰোণা ভাইৰাছ আপোনাৰ গাত আছে কিন্তু 14 দিনলৈকে এই কৰোণা ভাইৰাছে আপোনাক একো আপোনাৰ লক্ষণে দেখা নিদিয়ে, 14 দিনৰ পিছতহে লক্ষণে দেখা দিয়ে যে আপোনাৰ কৰোণা ভাইৰাছ হৈছে। গতিকে আপোনাৰ গাত যদি 14 দিনৰ আগৰ পৰা আছে, আৰু সেই আপুনি যদি আপোনাৰ ঘৰখনত আছে, আপোনাৰ ঘৰখনলৈ যাবলৈওতো তেনেকৈ বেছিদিন নালাগে ন, সেইকাৰণে 14 দিনলৈকে যিহেতু ই নিউট্ৰেল হৈ থাকে, একদম ছাইলেণ্ট কিলাৰৰ নিচিনাকৈ থাকে, যেতিয়া হ'ব মানুহজনক মাৰিয়েই পেলাব। ধৰক বিশেষকৈ বয়সীয়া লোকক এই বেমাৰবিধে বেছিকৈ এটেক কৰিছে। আমাৰ ঘৰখনত যদি ককা আইতা আছে, মা দেউতাৰ যদি বয়স হৈছে, বা তেওঁলোক যদি ডায়েবেটিছৰ পেচেণ্ট বা আমাৰ তেনেকুৱা হাৰ্টৰ পেচেণ্ট, তেনেকুৱা কিছুমান যদি লোক আমাৰ ঘৰত আছে, আৰু আমি যদি ইয়ং জেনেৰেশ্যনটোৱে সেইখিনি বস্তু গাত লৈ আহি আমি ঘৰত সোমাওঁ, একো নাই ভাৰতত, অসমত হোৱা নাই, হয় যদি কিমানে টেষ্ট কৰিছে ক'ব নোৱাৰি, কাৰোবাত গাত যদি লাগি আছেই, গতিকে সাৱধানতা অৱলম্বন কৰাটো খুব প্ৰয়োজন এই সময়ছোৱাত। আৰু লকডাউনৰ অৰ্থ এইটোৱেই, যদি কাৰোবাৰ আছেও সেইখিনিও পোহৰলৈ আহক, কাৰো গালৈ নিবিয়পক, এই লকডাউন এইকাৰণে চৰকাৰে ঘোষণা কৰিছে। আৰু এইখিনি আমি খুব সুন্দৰকৈ আমি সহযোগ কৰিব লাগে চৰকাৰৰ লগত। চৰকাৰে কাৰ কাৰণে কৰিছে এইখিনি? আমাৰ কাৰণে কৰিছে, আমাৰ ভালৰ কাৰণে কৰিছে। আমাৰ মাজতে এনেকুৱা কিছুমান মানুহ আছে যিসকলক মূৰ্খ বুলিও ক'ব পাৰি, এনেকুৱা কিছুমান মানুহ আছে, এনেকুৱা বাহাদুৰী কিছুমান দেখুৱাই এনেকুৱা কিছুমান কথা কয় যেন
কৰোণা ভাইৰাছ কি কৰিব, এনেকুৱা ধৰণৰ কিছুমান কৰি পেলাই কি কৰে, আপোনাকে দেখুৱাই আপোনাৰ মুখেৰে যাব, আপোনাৰ ঘৰলৈ আহিব, বা আপোনাকো তেনেকুৱা টিউচত আছিল কৰিব, সেইবোৰ ক'ত ভুল নাযাব। আপোনালোকে যিমানে নিজে সাৱধান হৈ থাকিব সিমানে নিজকে ৰক্ষা কৰি থাকিব পাৰিব। যিসকলে যি কৰে সেইবোৰত লগে লগে পুলিচক খবৰ দিবলৈতো দিছেই, তেনেকুৱা যদি ওচৰে পাঁজৰে তেনেকুৱা কৰা কাৰোবাক দেখে লগে লগে পুলিচক খবৰ দিব। আপোনালোকৰ গাঁওখন, আপোনাৰ ঘৰখন, আপোনাৰ পৰিয়ালটি, আমাৰ দেশখন আমি তেনেকৈহে ৰক্ষা কৰিব পাৰিম। আমাৰনো অসমখন কিমান আগবঢ়া, আমাৰ অসমত আছে কিমান চিকিৎসালয়, আমি কি কৰিব পাৰিম যদিহে ইয়াত কৰোণা ভাইৰাছে দেখা দিয়ে। নিদিয়াৰ আগতে যদি আমি সচেতন হওঁ তেতিয়াহে আমাৰ দেশখনক আমি ৰক্ষা কৰিব পাৰিম। দেশ যদি নাথাকে মই অকলে জীয়াই থাকি কি কৰিম, আৰু মই যদি জীয়াই নাথাকোঁ এইখিনি যি অটপালি মানুহৰ সেইখিনি কেলে। গতিকে সকলোখিনি থাকিব লাগিব, আমিও থাকিব লাগিব, সেইকাৰণে সাৱধানতা অৱলম্বন কৰাটো খুব প্ৰয়োজন। সকলো সচেতন হ'ব লাগিব, চৰকাৰে অকলে কি কৰিব যদি আমি নেমানো, আমি মানিব লাগিব চৰকাৰে আমাৰ কাৰণে কৰিছে। তেওঁলোকে ভিতৰত সোমাই থাকিব পাৰে কাৰণ তেওঁলোকে জানিছে যে এইখিনি এনেকুৱা এনেকুৱা কৰিলে এই ভাইৰাছ আহিব, কিন্তু তেওঁলোকে কিয় ইমানখিনি ৰিস্ক লৈ সাংবাদিকসকলে, চিকিৎসকসকলে বা আমাৰ চৰকাৰৰ নেতাসকলে ইমানখিনি আমাৰ কাৰণে কিয় কৰিছে? নিশ্চয় আমাৰ ভালৰ কাৰণে কৰিছে, গতিকে আমাৰ মানুহখিনিয়ে বুজি পোৱাটো খুব প্ৰয়োজন। আৰু মই প্ৰতিটো ভিডিঅ'তে আপোনালোকক কোৱাৰ দৰে এই ভিডিঅ'টোতো আপোনালোকক কৈছোঁ, আমাৰ যিখিনি ল'ৰা ছোৱালী বাহিৰত আছে কৰ্মৰত অৱস্থাত, যিহেতু য'ত য'ত কৰোণা ভাইৰাছ হৈছে তাততো সম্পূৰ্ণৰূপে প্ৰতিষ্ঠানবোৰ বন্ধই কৰি দিব, আৰু আমাৰ ল'ৰাবোৰেনো তাত কি কৰিব, ঘৰলৈকে আহিব, কিছুমান ভয়ত আহিব, কিছুমান কাম নোপোৱাৰ কাৰণে আহিব, আৰু তেওঁলোকক ঘৰলৈ অহাটো আমি বাধা দিব নোৱাৰোঁ যিহেতু আমাৰ ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহিছে, গতিকে তেওঁলোকতো আহিবই। কিন্তু আমি এইখিনিতে কৰণীয় আমাৰ কি আছে, আমাৰ কৰণীয় এটাই আছে, মোৰ ঘৰৰ মোৰ দাদা হওক, মোৰ পুত্ৰ হওক, মোৰ ভাইটি হওক, যিয়ে নহওক, অহাৰ 14 দিনলৈকে আমি তেওঁক সম্পূৰ্ণ ছেপাৰেটকৈ ৰাখিব লাগিব। মুহত বন্দী হ'লে নহ'ব, লুকুৱাই ৰাখিলে নহ'ব, এই 14 দিনৰ ভিতৰত আমিও তেওঁক খুব কমকৈ টাচ কৰিব লাগিব, তেওঁৰ লগত দূৰত্ব বজাই ৰাখি যিকোনো কাম কৰিব লাগিব 14 দিনলৈকে। 14 দিনলৈকে যদি তেওঁৰ গাত কোনো জ্বৰ, পানী লগা বা কাহ এনেকুৱা নিচিনা লক্ষণে দেখা নিদিয়ে, আৰু এইটো এটা কথা যে জ্বৰ পানী লগা কাহ হ'লে যে কৰোণা ভাইৰাছ হ'ব সেইটোও কোনো ভয় কৰিবলগীয়া কথা নহয়, নহ'বও পাৰে, কাৰণ জ্বৰ পানী লগা কাহ বতৰৰ কাৰণে হয়। তেওঁ যিহেতু এখন দেশৰ পৰা এখন দেশলৈ আহিব, ট্ৰেইনত আহিলে 3-4 দিনত লাগিব, ফ্লাইটত আহিলে বা সেইটো বেলেগ কথা, গতিকে 3-4 দিনৰ যি জলবায়ু পৰিৱৰ্তন হ'ব তাৰ ফলতো তেওঁ জ্বৰ পানী লগা কাহ হ'ব পাৰে, কিন্তু সেইকাৰণে ভয় কৰি যে কৰোণা ভাইৰাছ হৈছে বুলি ভয় কৰি বিতৰ হোৱাৰ প্ৰয়োজন নাই, আৰু ভয় কৰি ডক্টৰক নেদেখুৱাকৈ লুকুৱাই ৰখাৰ প্ৰয়োজন নাই। আপোনালোকে ডক্টৰক দেখাওক ভালহে, নিজে আমি সম্পূৰ্ণ ছেফ হৈ থাকিম, ঘৰখনত যেতিয়া ল'ৰাটো থাকিব আমাৰ ঘৰখনৰ মানুহৰো এটা টেনচন থাকে, যেতিয়া তেওঁ জ্বৰ পানী লগা কাহ যেতিয়া আমি গম পাওঁ লগে লগে যেতিয়া ডক্টৰক লগত আমি কথা পাতোঁ, ডক্টৰে যেতিয়া পৰীক্ষা নিৰীক্ষা কৰি নাই হোৱা বুলি আমাক জনাব, তেতিয়া আমি ঘৰখনৰ মানুহেই জানো সুখী হৈ থাকিব নোৱাৰিম, লুকুৱাই ৰাখি আমাৰ কি লাভ হ'ব। আৰু যেতিয়া যদি হয়, নহওক মই হওক বুলি কোৱা নাই, যদি হয় প্ৰথম ষ্টেজতে প্ৰথমতেই যেতিয়া পাব চিকিৎসকেও কিবা এটা কৰিবলৈ সুবিধা পাব। গতিকে এতিয়া যিহেতু এই মেলেৰিয়া দৰৱৰ পৰা কৰোণা ভাইৰাছৰ ৰোগীক চিকিৎসা কৰিবলৈ পৰামৰ্শ দিছেই, গতিকে চিকিৎসকে সেই প্ৰথম অৱস্থাৰ পৰা যেতিয়া পাব তেওঁক যথেষ্ট সতৰ্কতাৰে তেওঁক চিকিৎসা কৰিব আৰু আৰোগ্য কৰিব পাৰিব। লুকুৱাই ৰাখিলে কি হ'ব, বেছি হৈ যাব ডক্টৰৰ হাতৰ পৰাও, আপুনি ডক্টৰেও একো কৰিব নোৱাৰিব পিছত, গতিকে লুকুৱাই নাৰাখিব। যাৰ বা দূৰৰ পৰা বাহিৰৰ পৰা কোনোবা আহিছে যদি, আপোনাৰ ঘৰখনত কোনোবা আছে যদি, সাৱধানে থাকক, দূৰত্ব বজাই ৰাখক, আৰু তেওঁ যিখিনি কাপোৰ প্ৰথম অৱস্থাতে পিন্ধি আহিব সেইখিনি, আমাৰ এতিয়া যিহেতু কিছুমান এনেকুৱা এতিয়া দিয়ে দিছে যে লকডাউনৰ সময়ত, আৰু এটা গুৰুত্বপূৰ্ণ কথা হৈছে যে সকলোৱে জানেই তথাপিতো কৈছোঁ, যিসকল গেলামালৰ দোকান আছে বা তেনেকুৱা ব্যৱসায়ী তেওঁলোকতো ওলাই যাবই লাগিব, তেওঁলোকৰ দোকান খোলা দিছে, আৰু ফাৰ্মাচিষ্টসকল বা তেনেকুৱা গ'লে কি কৰিব লাগিব, অহাৰ লগে লগে ঘৰখনত থকা মানুহেতো বাহিৰৰ পৰা বেমাৰটো লৈ নাহে, বাহিৰৰ পৰা বেমাৰটো কোনে আনিব, বাহিৰৰ পৰা অহাজনে আনিব, গতিকে যিজন মানুহ বাহিৰৰ পৰা আহিব বাহিৰলৈ যোৱা সময়তো সতৰ্কতা অৱলম্বন কৰিলে, মাস্ক পিন্ধিলে, হাতত গ্লোভছ লগালে, হাতখন মুখলৈ নিলে, সেইখিনিতো কৈয়ে আছে সকলোৱে, গতিকে সেইখিনি সাৱধানতা অৱলম্বন কৰাৰ উপৰিও তেওঁ আহি ঘৰৰ যাতে দৰজাখনৰ হেণ্ডেল নুচুৱে,
তেওঁ কাপোৰখিনি যাতে চেপাৰেটকৈ ৰাখে বা হাত পাত ধুই ধুনীয়াকৈ সোমাই প্ৰয়োজন হ'লে সেই কাপোৰখিনি বাহিৰতে ৰাখক, পিছদিনা সম্পূৰ্ণ ৰ'দত দিয়ক, ধুৱক, পখালক, তাৰপিছত সেইখিনি চুৱক। তেনেকুৱা সাৱধানতা যদি অৱলম্বন কৰে বাহিৰৰ পৰা আহিলেও যে ভাইৰাছটো আহিব, আহি আমাক একো কৰিব নোৱাৰে। বিশেষকৈ আমাৰ নাক, মুখ, কাণ, এই তিনিটা বস্তুৰ পৰা যদি আমি আমাৰ হাতখন আঁতৰাই ৰাখিব পাৰোঁ, তেতিয়া সেই ভাইৰাছটো আমাৰ গাত, কাপোৰত লাগি থাকিলেও বেছি দেৰি জীয়াই থাকিব নোৱাৰে। গতিকে সেইকণকে সাৱধানতা আপোনালোকে অৱলম্বন কৰিব। বিশেষকৈ বাহিৰলৈ নোলাব কাইলৈৰ পৰা, যি ওলাব সেয়া ছমাহৰ জেল, যদি দুবাৰ ভুল কৰে তেতিয়াহ'লে দুবছৰলৈ জেল। আৰু গতিকে তেনেকুৱা যাতে নহয়, কাৰো নহওক, সকলো ঘৰৰ ভিতৰতে থাকক, প্ৰয়োজন হ'লেহে ওলাই যাওক। ঘৰত কিছুমান বহুত কৰিবলগীয়া কাম থাকে, সেইবোৰকে কৰি থাকক অন্ততঃ। কিছুমান ল'ৰা পাবজি খেলি ভাল পায়, সেইখিনিকে খেলি থাকক এইকেইদিন, প্ৰয়োজন নাই য'তে ত'তে গৈ আড্ডা মৰা, কাৰোবাৰ লগত কথা পতা। গতিকে লকডাউন মানে সেয়া, লকডাউন আমাৰ কাৰণেই কৰিছে, আমিয়ে যদি সহযোগ নকৰোঁ আমাৰেই বিপদ। ভিডিঅ'টো চাই কেনেকুৱা লাগিল, ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ভিডিঅ'বোৰ দি থাকিম যিহেতু। আৰু লগতে লাইক কৰক বা কমেণ্ট কৰক বা নকৰক, আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক আপোনাৰ লগতে আৰু কেইজনমানে যাতে এই কথাখিনি জানে। পুনৰ লগ পাম, আজিলৈ আহোঁ, নমস্কাৰ।